কবিতা পাঠ কৰিব লৈছোঁ। কবিতাটো ভূলভ্ৰান্তি হ'লে ক্ষমা কৰিব। কবিতাটোৰ নাম শ্ৰীমন্ত শংকৰদেৱ। হে গুৰু শংকৰদেৱ, তুমি বৈকুণ্ঠৰ পৰা নমাই অনা হৰিনাম ৰসৰ প্ৰেম অমৃতৰ নদী প্ৰবাহমান আজিও ধৰা। তোমাৰ পৰশত প্ৰাণ পাই উঠা হৰিৰ বংশীৰ সুমধুৰ ধ্বনি প্ৰতিধ্বনিত আজিও হৃদয় হৃদয়ে। উগ্ৰ আধুনিকতাৰ দপদপনিত, যান্ত্ৰিকতাৰ কৰ্কশ আৱস্তনিত, ভোগবাদ আৰু বস্তুবাদৰ পৰাগ্ৰাসত শেষ হোৱা নাই তোমাৰ ভকতিৰ অমিয়া ৰস। প্ৰযুক্তিৰ কৰুণাত নতুন পৃথিৱীত গোবৰ আহিলাৰ বিশাল সম্ভাৰ, দুৰ্নীতি, ভ্ৰষ্টাচাৰ আৰু অনাচাৰৰ সুউচ্চ কৌধত ঐশ্বৰ্যশালীৰ ইন্দৰস বিলাসী জীৱন। সংকুচিত সততা আৰু মানৱীয় প্ৰমূল্যবোধ, সুৰাৰ নদীত পশুসক আচৰণ উল্লাস, তথাপি প্ৰকৃতি ফুলে বোকাৰ পদুমৰ ফুল। পাপদন্তিৰ প্ৰবল শক্তিত পৰাভূত কৰি হৃদয়ৰ মালিনতা ধুই নাম পৰিচালনে দিয়ে পৰম জ্ঞান ৰহস্য ভকতিৰ। সমস্ত ভূততে ঈশ্বৰৰ অস্তিত্ব জানি সৃষ্টি হয় সেৱাত ব্ৰতী হোৱা প্ৰবল বাসনা। আজিও তোমাৰ ৰসময় ভকতিৰ চিত্ত সুন্দৰৰ পূজাৰী, হৰি ভকতৰ পবিত্ৰ হৃদয়, মানৱীয় অনুভূতিৰে সজীৱ হৃদয়ৰ জ্যোতি এতিয়াও উজ্বলি উঠে প্ৰাণীৰ পাঠ্য। গঢ়িলা তুমি মৰতত মহামিলনৰ তীৰ্থ। নাই জাতিভেদ, উচ্চ নীচ, অস্পৃশ্যতা, তিৰোতা পুৰুষতা, নাই কোনো ভেদাভেদ, হৰিনামত সকলোৰে আছে সম অধিকাৰ। নামঘৰত নিতৌ বন্তি জ্বলে, দবা বাজে, ঘৰে ঘৰে পোনাকতে প্ৰাণ ঢালি প্ৰাৰ্থনা জোৰে। কীৰ্তন ঘোষাৰ সুৰে ভকতি জোৱাৰ তোলে, বৰগীত ভটিমাৰ মূৰ্ছনাত দিয়া হাত পৰে। বাজে খোল, তাল, দবা, শংখ, প্ৰাণত মুৰলীত বাজে হৃদয় চুই যোৱা সুমধুৰ সুৰ। তালে তালে নাচি গাই হৰিনাম অমিয়া মাধুৰী। সৃষ্টি কৰি মৰদত যেন দ্বিতীয় বৈকুণ্ঠ পুৰী। নিত্য গীত ভাওনাই ভকতিৰ বীজ সিঁচে, এডাল দুডালকৈ ভকতিৰ পোখা মেলে। তাই বাক্য মন হক তোমাতেই কৰি সমৰ্পণ, প্ৰাপ্তি হয় স্বৰ্গীয় পৰম সুখ পৰমানন্দ। তোমাৰ আশীষ ধন্য এইখন পুণ্যভূমি, তোমাৰ পৰশত পবিত্ৰ আকাশ বতাহ। কৃষ্ণৰ সেৱকৰ মহামিলনৰ মহাতীৰ্থত হৃদয়ে হৃদয়ে ৰৈ যায় ৰসময়ী ভকতিৰ সুৰ। হৃদয়ে হৃদয়ে ৰৈ যায় ৰসময়ী ভকতিৰ সুৰ। হে জগতৰ পৰম গুৰু শ্ৰীমন্ত শংকৰ, জনাইছো প্ৰণাম তোমাক শতকোটিবাৰ। হে জগতৰ পৰম গুৰু শ্ৰীমন্ত শংকৰ, জনাইছো প্ৰণাম তোমাক শতকোটিবাৰ। নমস্কাৰ।